জববেলা বনাম এপ্রিল ফুল। নিয়োগৰ নামত নিবনুৱা যুৱক যুৱতীক চৰম প্ৰতাৰণা ৰাজ্য চৰকাৰৰ। নিয়োগ মেলাত দমে দমে পেলাই দিয়া হল নিবনুৱা যুৱক যুৱতীসকলৰ নথি পত্ৰ। ৰাজ্য চৰকাৰে ৰাজ্যৰ ভিন্ন জিলাত আয়োজন কৰিছিল নিয়োগ মেলা। নিয়োগ বিনিময় কেন্দ্ৰৰ সৌজন্যত আয়োজন কৰা নিয়োগ মেলাত দমে দমে পেলাই দিয়া হল নিবনুৱা যুৱক যুৱতীসকলৰ নথি পত্ৰ। নিবনুৱা যুৱক যুৱতীসকলৰ মাজত সৃষ্টি হৈছে চৰম প্ৰতিক্ৰিয়া। বৰপেটা পূব বৰপেটাৰ পৰা ইয়ালৈ বহুত আশা কৰি আমি বিজ্ঞাপনত গম পাইছিলোঁ যে অসম চৰকাৰে ধুনীয়া এটা প্ৰগ্ৰাম অনুষ্ঠিত কৰিছে। ইয়াতে চৰকাৰৰ জৰিয়তে ইয়াতে অসমৰ নিবনুৱাসকলক কৰ্মত নিয়োগ কৰিব। সেই কথাটো শুনি আমি ইয়াতে বহুত আশাৰে আহিছিলোঁ যে আমি আমাৰ কৰ্মসূচীত আমি বিচাৰি পাম। কিন্তু ইয়াতে আহি আমি দেখা পালোঁ যি ধৰণে ডকুমেণ্টবোৰ এখেতসকলে লৈ আছে, আৰু ডকুমেণ্টবোৰতো থোৱাৰ এটা ভাল এটা প্লেচ থাকিব লাগিব ন, কিন্তু সেই প্লেচে নাই। ডকুমেণ্টবোৰ কেনেকুৱাকৈ মাটিত পৰি আছে আপোনালোকে চাব, সাংবাদিক বন্ধুসকল আমি দেখাইছোঁ। এনেকুৱা চাওক, আমি একপিকে জেৰক্স মাৰিছোঁ, ইয়াতে 5 টকাকৈ লৈছে। মই কিমান কপি জেৰক্স কৰিছোঁ ইয়াতে আপোনাৰ মোটামুটি মোৰ দেন ওৱান ষ্টুডেণ্টৰ এগেইনষ্টত 100 ৰুপিজকৈ ইয়াতে ব্যয় হৈছে। কিন্তু ইয়াৰ কাৰণে জগৰীয়া কাক আমি কৰিম আপোনালোকে কওক। ছোৱালী লোৱা হৈছে, মই আপোনালোকে ইয়াতে লিখি দিব লাগিছিল ইয়াতে ছোৱালী ডকুমেণ্টছ লোৱা হৈছে ন। কিন্তু তাৰপিছত মই কৈছোঁ তেতিয়াহ'লে মোক ৰিপ্লেচ কৰা কৈ আপোনাক কালি মতা হ'ব পিছত মতা হ'ব। আৰে ভাই, আজি আপোনালোকে ডকুমেণ্ট লৈ আছে, আপুনি ডকুমেণ্ট জমা দিয়া কিবা আপোনাৰ কিবা হেৰি লিখিছে কিবা টিকেট চিকেট নাম্বাৰ চাম্বাৰ কিবা দিছে নেকি? মোক একো দিয়া নাই। ইয়াতে 2 কপি, ইয়াতে চাওক আপোনালোকে সুন্দৰকৈ আপোনালোকে স্ক্ৰীণত দেখাব, ইয়াতে 2 কপি লিখা আছে, 1 কপি ৰিপ্লেচ কৰিব। বহুত আশাত এটা দুটা সৰু ল'ৰা মোৰ বহুত আশা পাইছিলোঁ, কাগজ ডকুমেণ্টছবিলাক জমাও দিলোঁ। কিন্তু কি বা হয় ইয়াত আৰু মইতো আৰু জানা নাই। ইয়াখিনি দিছোঁ জমা আগতে মাননীয় শ্ৰী হেমন্ত বিশ্ব শৰ্মা ছাৰক অনুৰোধ কৰছোঁ মই, কিবা এটা যেন মোক আমাক সহায় কৰে। মেলাত আহিছিলোঁ, আহি পেলাই আহোঁতে আমাৰ অলপ লেট হ'ল, কাৰণ আমি ব্ৰহ্মপুত্ৰ নদী পাৰ হৈ আহিব লগা হৈছে, চৰৰ পৰা আহিছিলোঁ। আহি পেলাই ইয়াত আমি যিটো অৱস্থা দেখিলোঁ, এইটো আচলতে ডকুমেণ্টছবিলাক লৈ পেলাই মাটিত পেলাই দি ভৰিৰে মানে গছকি থৈ গৈছে। আৰু এনেকুৱা যদি আমাৰ পাৰ্টিকুলাৰ্ছবিলাক লৈ যদি এনেকুৱা গছকো দিয়ে, তেতিয়াহ'লে চৰকাৰে এইটো ব্যৱস্থা কিয় কৰিছে, আমাক এনেকুৱা এটা পৰিস্থিতিত কিয় আনিব লাগে, গতিকে চৰকাৰে কিয় এনেকুৱা কৰিলে এইটো মোৰ মই জমা দিয়া নাই, মোৰ হাততে আছে। বেলেগৰ যিটো পৰিস্থিতি চাই পেলাই মই আৰু জমা দিয়া নাই। আৰু চৰকাৰে যদি প্ৰাইভেটত যদি এনেকুৱা মানে পাৰ্টিকুলাৰ্ছ লৈ পেলাই যদি মাটিত পেলাই যদি গছকি দিয়ে, নহ'লে আমাক ইয়াত মাতিব লাগিছিল কিয়? কিয় চৰকাৰে আমাক ইয়াত মাতিছে? আৰু আমি ইমান টকা খৰচ কৰি ইমান সময় নষ্ট কৰি আমি ইয়াত পাৰ্টিকুলাৰ্ছ মাটিত পেলাই থ'বৰ কাৰণে ইয়াত আহিছিলোঁ নেকি? এইখিনি জবাব মই উত্তৰখিনি মই চৰকাৰৰ ওচৰত পাম বুলি মই আশা কৰিলোঁ। ধন্যবাদ। নিয়োগৰ নামত চৰম প্ৰতাৰণা কৰিছে ৰাজ্য চৰকাৰে। হাজাৰ হাজাৰ নিবনুৱাৰ শিক্ষাগত অৰ্হতাৰ বিভিন্ন নথি পত্ৰ ভৰিৰে মোহাৰিলে একাংশ কোম্পানীৰ বিষয়া কৰ্মচাৰীয়ে। চাওক এই দৃশ্য। উল্লেখ্য যে চৰকাৰী নিয়োগ মেলাৰ প্ৰতি আকৰ্ষিত হৈ হাজাৰ হাজাৰ নিবনুৱাই চাকৰিৰ বাবে জমা কৰিব আহিছিল নিজ নিজ নথি পত্ৰসমূহ। কিন্তু চাকৰিৰ নামত চৰম প্ৰতাৰণা কৰিলে ৰাজ্য চৰকাৰে। চৰকাৰী বিজ্ঞাপনত প্ৰচাৰিত নিয়োগ মেলাৰ প্ৰতি আকৰ্ষিত হৈ ৰাজ্যৰ ভিন্ন প্ৰান্তৰ পৰা টকা পইচা খৰচ কৰি নিজ নিজ নথি পত্ৰসমূহ জমা কৰিবলৈ আহিছিল হাজাৰ হাজাৰ নিবনুৱা যুৱক যুৱতীয়ে।
কিন্তু ৰাজ্যৰ নিবনুৱাসকলৰ লগত চৰম প্ৰতাৰণা কৰিলে ৰাজ্য চৰকাৰে। অসম চৰকাৰ আৰু কোম্পানীৰ বিভিন্ন বিষয়া কৰ্মচাৰীয়ে ভেঙুচালি আৰু প্ৰতাৰণা কৰা পৰিলক্ষিত হ'ল হাজাৰ হাজাৰ নিবনুৱা যুৱক যুৱতীৰ লগত। মানে কওকচোন, বহুত ডকুমেণ্ট ইয়াতে পেলাই দিয়া। এতিয়া চাওক, এতিয়া আমিতো ডিপাৰ্টমেণ্ট বেলেগ হয়, আমি হুণ্ডাইৰ পৰা আহিছোঁ, হুণ্ডাই আমি ডকুমেণ্ট লৈ আছোঁ, এতিয়া সেইটো বেলেগ ডিপাৰ্টমেণ্ট বেলেগ হয়। এতিয়া সিহঁতে কেনেকুৱা মানে পলিচি কৈছে নাজানে। এতিয়া আমাৰতো আমি ডকুমেণ্টছ লৈ আছোঁ, এতিয়া আমি নিজে দেখিছোঁ ডকুমেণ্ট লৈছোঁ, ডকুমেণ্ট অলৰেডি পঠাই দিলোঁ অফিচলৈকে, গতিকে এতিয়া আমাৰখিনি আমি আমি লৈ আছোঁ ঠিকমতে। মানে প্ৰত্যেক কোম্পানী পাক পাক কৈ বহিছে। হয় হয়, সেইটো বেলেগ কোম্পানী, এইটো আছিলে মেডিকেল বেলেগ আছিলে, আমি হুণ্ডাই সেইটো কি কোম্পানী আছে সেইটো আমি নাজানো। এতিয়া সেইটো কি নাজানো, আমার রিকুয়ারমেন্টও আমার মানে কি এটা মানে কি সিলেক্ট করা হবো তার উপর ডিপেন্ড করে পেলে লওয়া হবো। আমার মানে কোনো কোয়ান্টিটি নাই না না, এটা মানে তেনকা নাই আমার। এটা এলোকে আমাক মাতিছে, কমিটি ফল আমাক মাতিছে, আমি আহিছো, এলোকে রিকুয়েস্ট করেছে আহিছো, এটা আমি যেখিনি পালো সেখানে লম আর সেখানে আর বেশি। এটা সব এটা পেলাই দিছে, এটা আমার মানে কই লাভ নাই আর। এটা আমি আমার কিন্তু কাম করে আছো না, আমাক লব দিছে, আমি লই আছো সেখানে আর। কিন্তু নিবনুৱা যুৱক যুৱতীসকলৰ লগত কিয় চৰকাৰে কৰিলে প্ৰতাৰণা? এয়া ৰাজ্য চৰকাৰৰ পৰিকল্পিত নাটক নে সঁচা অৰ্থত নিয়োগ মেলা? কি কাৰণত নিয়োগ মেলা পাতি নিবনুৱা যুৱক যুৱতীসকলৰ লগত ভেঙুচালি কৰা হ'ল? এতিয়া প্ৰশ্ন হয়, নিয়োগ মেলা পাতি কিমান সংখ্যক নিবনুৱা যুৱক যুৱতীক কৰ্মত নিয়োজিত কৰিব ৰাজ্য চৰকাৰে? ব্যুরো রিপোর্ট, পিআই নিউজ।